এটা ভিডিও লৈ আছো, ধুনীয়া মানে ভাল ভিডিও, যাতে আপোনালোকে সকলোৱে চাই ভিডিও ভাল পায় আৰু শ্বেয়াৰ কৰে। আৰু এটা ৰাস্তা, যিটো ৰাস্তা মই আপোনালোকক এটা গৈ দেখাম, মানে মই নিজে যাম সেই ৰাস্তাটোৱে, আপোনালোকক দেখাম যে ৰাস্তাটো কোনখন জিলাত আছে, বিশেষকৈ কোনখন জিলাত, বিশেষকৈ ক'বলৈ গ'লে শিৱসাগৰ জিলাতে আছে। সেইটো শিৱসাগৰ জিলাত, শিৱসাগৰ জিলা আছে যদিও আছে শিৱসাগৰ সমষ্টিত, যিহেতু প্ৰণৱ গগৈ ডাঙৰীয়াই ইমানটো বছৰ খালে, তাৰপিছত নতুনকৈ আহিলে অখিল গগৈ ডাঙৰীয়া, কিন্তু এতিয়ালৈকে সেই ৰাস্তাটো নিৰ্মাণ হোৱা নাই। আৰু কেতিয়া নিৰ্মাণ হ'ব আপোনালোকক মই ক'ব নোৱাৰোঁ। আৰু বলক পোনে পোনে সেই ৰাস্তাটো আমি গৈ থাকোঁ বলক। প্ৰথম কথা, হাই হেল্ল', ৱেলকাম টু ইউটিউব চেনেল। আৰু আজি বৰ্তমান এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকক লৈ আহিছোঁ। এই ৰাস্তাটো দেখিছে ন, এইটো হৈছে যিটো খামুংঘাটৰ পৰা পেটবেয়ালি মোৰলৈকে ওলাই, এইটো সমষ্টি শিৱসাগৰ সমষ্টিত পৰিছে। কিন্তু এই সমষ্টিটোৰ ৰাস্তাবোৰ চাওক ইমান ধুনীয়া। মই সৰু কালৰ পৰা এই ৰাস্তাটোত যিমানবাৰ আহিছোঁ, যিমানবাৰ কিন্তু ৰাস্তাটো এনেকুৱা আছে, কিমানটা চৰকাৰ গ'ল, কেইখন চৰকাৰ আহিলে কোনো হিচাপ নাই। প্ৰথমতে আছিলে হোমেন বগৈ, বগৈ ডাঙৰীয়া এই ৰাস্তাটোত যেতিয়া এম এল এ হৈছিলে, এই ৰাস্তাটোত তেতিয়া এটা হিল নপৰিলে, আৰু আজিলৈকে আজিলৈকে এটা হিল নাই পৰা। আপোনাৰ চাওক কেনেকৈ হৈছে ৰাস্তাটো আগলৈ হওক চাব। এতিয়া পৰিলে নগৰ নিৰ্বাচিত শ্ৰী গগৈ ডাঙৰীয়া, শ্ৰী গগৈ ডাঙৰীয়াক আমি ক'ব বিচাৰিছোঁ যে এই ৰাস্তাটো আপোনাৰ চাওক, এইটো ৰাস্তা নে চাওক, বিশেষকৈ অভিজ্ঞতা ডাঙৰ ৰাস্তা কেতিয়া বনাব আৰু কেতিয়া ভাল হ'ব কোনেও ক'ব নাজানে। মানে কিমানটা মথাউৰি ফেভাৰ ব্লক হৈ গ'ল, ফেভাৰ ব্লক হোৱাৰ পিছত ৰাস্তাটো ভাল হ'ল। কিন্তু এই ৰাস্তাটো আপোনালোকে প্ৰথম কথা চাওক, এই ৰাস্তাটো চাওক, এই ৰাস্তাটো কিন্তু অভিজ্ঞতা ডাঙৰীয়া আপুনি কেতিয়া বনাব, আপোনাক মই ক'ব বিচাৰিছোঁ এই মানুহখিনিয়ে সকাহ কেতিয়া দিব আপোনাৰ ওচৰত, এই প্ৰাৰ্থনা আৰু কি ক'ম। আৰু যিমান পাৰে ৰাইজ এই ভিডিঅ'টো শ্বেয়াৰ কৰক। এইটো আছে বেটবাৰী বুলি কয়, বেটবাৰী খামুংঘাটলৈ যোৱা যিটো ভাবিলে ৰাস্তা, এই ৰাস্তাটো অৱস্থা আছে, অৱস্থা আছে কোনটা আপুনি যিমান পাৰে, যিমান পাৰে মুঠতে যাতে এই ভিডিঅ'টো গৈ যাতে এম এল এছ ওৱাৰ্ড চকু পৰে, ইমানেই চাব পাৰি দিয়ক যাতে ৰাস্তাটো সোনকালে বন্ধ যায়। এই ৰাস্তাটো হ'ল শিৱসাগৰ জিলাতে আছে, বৰ্তমান লাইভত নাই, ইউটিউব চেনেলত দিম, এইটো ইউটিউব পেজতো দিম। বৰষুণ দিলে ৰাস্তাটো মানে বোকাময় হৈ যায়, প্ৰকাণ্ড প্ৰকাণ্ড পুখুৰী, গাঁত বুলি নকওঁ, প্ৰকাণ্ড প্ৰকাণ্ড পুখুৰী। বহুত কিবা বিচাৰি আহোঁতে ধুনীয়াকৈ আহে, ৰাইজসকল প্ৰস্তুতি দিব, আৰু আমাৰ চৰকাৰখনে সকলো ৰাস্তা পদূলি সকলো বনাই দিম। কিন্তু এয়া কি বনাল ডাঙৰ ডাঙৰ মানে মানুহসকলক বুলিয়ে কৈছোঁ, মন্ত্ৰীসকলক সকলোসকলক ৰাস্তা বনাবলৈ মই অনুৰোধ আপোনালোকে যাতে এই ৰাস্তাটো ভালে কাৰণে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক। আৰু মই আজি এই ভিডিঅ'টো সেইকাৰণে বনালোঁ, এই ৰাস্তাটো কিমান বেয়া দেখাই দিলোঁ, সেইটো মই কৈছিলোঁ খামুংঘাট, এইটোৱে হ'ল ঘাট, এইখন হ'ল দিশা নদী, এইপিনে হ'ল শিৱসাগৰ সমষ্টি, এইপিনে হ'ল থাৰা সমষ্টি। থাৰা সমষ্টি আপোনালোকে চাব, থাৰা সমষ্টিৰ হেৰিকেইটা চাব, যিকেইটা হেৰিকেইটা চাব, দেখাই থাকিম আপোনালোকক। আৰু শিৱসাগৰ সমষ্টি মঠাইকেইটা চাব মানে বলক এইপিনে বৈ দেখাই আছোঁ, এইটো হ'ল থাৰা সমষ্টি মঠাউৰি, এই মঠাউৰিটো চাওক আৰু শিৱসাগৰ সমষ্টি মঠাইটো চাওক কি অৱস্থা। আৰু সকলোৱে চাই যাতে লাইক কৰিব, ছাবস্ক্ৰাইব, বেল আইকনটো প্ৰেছ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুক পেজত ফ'ল' কৰি দিব। বাই বাই।